হ্যালো স্টুডেন্টস, এটা কোয়েশ্চন বোর্ডত লিখা আছে, তোমালোকে চাই লোৱা। এজন ষ্টুডেণ্টে ৰিকুৱেষ্ট কৰিছিলে একচুৱেলি কুৱেশ্যনটো কৰি দিবৰ কাৰণে, চল্ভ কৰিবৰ কাৰণে। আজি আমি কৰি চাওঁ, খালি মিডিয়ামটো ইংলিছত আছে, মই ইংলিছ আৰু আছামিজ দুয়োটাই কৰিম, তোমালোকে চাই ল'বা। এতিয়া কথাটো হ'ল, কুৱেশ্যনটো কি দিছে চোৱা। টু ৱাটাৰ টেপছ টুগেডাৰ কেন ফিল এ টেংক ইন 9:3:8। মানে দুটা ৱাটাৰ টেপ, ৱাটাৰ বা পানীৰ দুটা টেপ আছে, সেই দুটা টেপে কি কৰিব পাৰে। এটা সাপোজ কণ্টেইনাৰ আছে, সৰু ৱাটাৰ টেপ এটা আছে আৰু এটা ডাঙৰ ৱাটাৰ টেপ আছে। সৰু ৱাটাৰ টেপ আৰু ডাঙৰ ৱাটাৰ টেপ দুয়োটাই মিলি পেলাই এই যোনটো টেংকি আছে, এই টেংকিটো কমপ্লিট কৰে কিমান ঘণ্টাত। 9:3:8 আৱাৰ্ছ। 9:3:8 আৱাৰ্ছ মানে কি হ'ব, 9^72 আৰু 3 যোগ কৰিলে আমি পাম 75 by 8 hours। নিশ্চয় বুজি পাইছা যে দুটা টেপ আছে, এটা সৰু ডায়মিটাৰৰ, এটা সৰু ব্যাসৰ আৰু আনটো হৈছে ডাঙৰ ব্যাসৰ। এতিয়া এই টেপ দুটাই যেতিয়া এটা টেংকি ফুল কৰিবলৈ লাগিব বা টেংকি যেতিয়া পানী ভৰাব, তেতিয়া দেখা পাম যে 8/75 ঘণ্টাত কি কৰিছে, গোটেই টেংকিটো সম্পূৰ্ণ কৰিব পাৰিছে। তাৰপাছতে আমি চাম এটা বস্তু, এতিয়া সৰু টেপটো অকলে ভৰাইছে, সৰু টেপটোৰে অকলে পানী ভৰাইছে, আৰু এটা কেচ সেই একে টেংকিটোৱে, খালি এতিয়া টেপটো হৈছে ডাঙৰ, ডাঙৰ টেপটো আৰু সৰু টেপটো। প্ৰথমতে সৰু টেপটোৱে ভৰাইছে বুলি ধৰিছোঁ আৰু পাছত ডাঙৰ টেপটোৱে ভৰাইছে। গতিকে ইয়াতে কণ্ডিশ্যনটো কি দিয়া আছে, দ্য টেপ অফ লাৰ্জাৰ ডায়মিটাৰ টেক্স 10 hours লেছ দেন দ্য স্মলাৰ ওৱান টু ফিল দ্য টেংক ছেপাৰেটলি। এতিয়া সৰু ডায়মিটাৰটোৰ যোনটো টেপ আছে, সেই টেপটোৱে যদি পানী ভৰাওঁ আৰু ডাঙৰ ডায়মিটাৰৰ যোনটো টেপ আছে, সেই টেপটোৰো যদি পানী ভৰাওঁ, তেতিয়া কোনটোত আমাৰ কম সময় লাগিব। অবভিয়াছলি ডাঙৰ টেপটো ইউজ কৰিলে আমাক কম সময় লাগিব। মই ধৰিব পাৰোঁ যে 1 ঘণ্টাত সৰু টেপটোৱে পানী ভৰাইছে আৰু কমপ্লিট কৰিব পাৰিছে। কিন্তু ইয়াত কণ্ডিশ্যনটো কি দিয়া আছে যে ডাঙৰ টেপটোক কিমান ঘণ্টা কম লাগে বুলি কৈছে, 10 ঘণ্টা কম লাগে। অৰ্থাৎ সৰু টেপটোৱে টেংকিটো সম্পূৰ্ণ কৰোঁতে যদি 1 ঘণ্টা লয়, তেতিয়াহ'লে ডাঙৰ টেপটোৱে সম্পূৰ্ণ কৰোঁতে কিমান ল'ব, 1 - 10 ঘণ্টা। এইটো ক্লিয়াৰ হৈছে। গতিকে সময় লাগে সৰু টেপটোক 1 ঘণ্টা, ডাঙৰ টেপটোক সময় লাগে 1 - 10 ঘণ্টা। সেইটোকে লিখিব পাৰোঁ, লেট দ্য স্মল ডায়মিটাৰ টেপ ডায়মিটাৰ টেপ ৰিকুৱায়াৰ্ছ কিমান ঘণ্টা, 1 hour টু ফিল দ্য টেংক। টু ফিল দ্য টেংকটো মই লিখা নাই, তোমালোকে লিখি ল'বা। দেয়াৰফৰ দ্য লাৰ্জাৰ ডায়মিটাৰ টেপ ৰিকুৱায়াৰ্ছ 1 - 10 hours। এইখিনিলৈকে তোমালোকৰ ক্লিয়াৰ হৈছে, 1 hour আৰু 1 - 10 hours। এতিয়া চাবা, তোমালোকে চাপোজ এটা চকলেট আছে তোমাৰ ওচৰত, এটা এটা চকলেট, ইয়াতে কেইটা পাৰ্ট আছে, পাৰ্ট আমি দেখিছোঁ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12। অ'কে, 12টা পাৰ্ট আছে, ইয়াত 12টা সৰু সৰু টুকুৰা আছে, সেই টুকুৰাকেইটা মিলি পেলাই চাপ'জ তোমাক এটা চকলেট পাইছোঁ আমি। এতিয়া তোমাক মই চকলেটটো খাবলৈ দিলোঁ, চকলেটটো খাব খাওঁতে তোমাৰ সময় লাগিলে 24 মিনিট। 24 মিনিটত তুমি হোল চকলেট মানে গোটেই চকলেটটো খালে। এতিয়া 1 মিনিটত কিমান খাবা, 1 মিনিটত তুমি 24 মিনিটত যদি এই গোটেই চকলেটটো খোৱা, তেতিয়া 1 মিনিটত কিমান খাব লাগিব, তাৰ 24 ভাগৰ এটা পাৰ্ট খাব লাগিব। তুমি এইটোকো 24 ভাগ কৰিব লাগিব, এতিয়া 12 ভাগ আছে, 1 24 ভাগ কৰিব লাগিব। 24 ভাগ হ'লনে, 1, 2, 3, 4, 5, 6, 7, 8, এতিয়া 24 ভাগ হ'ল। গতিকে তুমি 1 মিনিটত কিমান খালা আমি একচুৱেলি 24 ভাগৰ 1 পাৰ্ট খালা, মানে ইয়াৰে সৰু এটা টুকুৰা খালা। এতিয়া মই যদি কওঁ যে এটা টেপে এটা টেংকি সম্পূৰ্ণ কৰিবলৈ 1 ঘণ্টা সময় লয়, তেতিয়াহ'লে 1 ঘণ্টাত কিমান অংশ সম্পূৰ্ণ কৰিব, মই লিখিব লাগিব। দেয়াৰফৰ স্মলাৰ টেপ ৰিকুৱায়াৰ্ছ
1 hour to complete 1 by x part of tank. Tank tour 1 by x on code, 1 by x on code, Hompuno Koribului, Horu Tepto, Homoilaga Kiman, Egg Hunta. Etia, larger tap requires 1 hour. এটা larger tap to egg conduct কিমান অংশ সম্পূর্ণ কৰিব পাৰিব 1 by x minus 10 part of the tank. এখন লাগে কি হৈছে তাৰ পিছতে আমি কি কৰিম তাৰ পিছতে সবা দুইটা টেপে যদি কামটো কৰে দুইটা টেপে কামটো কৰিলে কিমান সময় লাগে টোটেল 8 ভাগৰ 75 ঘণ্টা 8 ভাগৰ 75 ঘণ্টা বোথ স্টেপ তোমালোকে ভাল কৰি লিখিবা দুইটা টেপৰ কি কৰে গোটেই টেংকিটো সম্পূৰ্ণ কৰে হল টেংক 1 আৱৰত কিমান পৰিব 1 আৱৰত পৰিব 1 by 75 by 8 part of tank. Hey, toka ami likhibo paro 8 by 75 part of tank. Eti ami ki korim swa? A part to ek ghonta kiman part complete korise? 1 by x larger tap to ek ghonta 1 by x minus tap 10 part complete korise. যেতিয়া আমি দুইটা লগালো তেতিয়া 1 ঘন্টা 8/75 পার্ট কমপ্লিট কৰিছে এতিয়া এটো হৈছে হৰু টেংকটোৱে হৰু টেপটোৱে ফিল কৰা পার্ট এটো হৈছে ডাঙৰ টেপটোৱে ফিল কৰা পার্ট আৰু এটো হৈছে দুইটা মিলাই পেলাই ফিল কৰা পার্ট 1 ঘন্টা অতিকে আমি কি লিখিব পাৰো ইয়াৰ পৰা আৰু ইয়াৰ পৰা प्रथम तो आरो द्वितीयটো মিলি আমি তৃতীয়টো পাইছো ওটিকে 1/x + 1/x - 10 ইকুয়াল টু 8/75 এটো হৈছে নিৰ্ণয় সমীকৰণ আৰু এই সমীকৰণটো পৰা বা এই ইকুৱেশ্বনটো পৰা তোমালোকে নিশ্চয় দ্বিঘাত সমীকৰণটো উলিয়া পাৰিবা দ্বিঘাত সমীকৰণটো উলিয়াব লাগিব এটো কমপ্লিকেটেড হৈ আছে এটো সিম্পল কৰিব লাগিব ইয়াৰ পৰা এটা দ্বিঘাত সমীকৰণ ওলাব আৰু সেই দ্বিঘাত সমীকৰণ বা কোৱাড্ৰেটিক ইকুৱেশ্বনটো যদি আমি সলভ কৰি দিও তেতিয়া হলে আমি গোটেই কোৱেশ্চনটোৰ আনসার পাই যাম তোমালোকে হেকনি কৰিবা আৰু কৰি পেলাই মোক কমেন্ট বক্সত জনাবা আনসার কি কি পালা